তুমি কলৈ যোৱা কলৈ যাও মানে অফিচলৈ যাও এটা কথা তুমি আজি ভালদৰে শুনি লোৱা আজি পৰা আৰু তুমি অফিচলৈ যাব নোৱাৰা চাকৰিটো ৰিজাইন দিয়া মই কি চাকৰি ৰিজাইন দিব লাগে মই এটা ভাল চাকৰি কৰো মই নিবিচাৰো মোৰ পত্নীয়ে ৰাতিপুৱাই পুৱাই অফিচলৈ যোৱাটো মই নিবিচাৰো মোৰ পত্নীয়ে ৰাতিপুৱাই অফিচলৈ গৈ কলিংবিলাকৰ লগত হাঁহি ফুটিৰে কথা পতাটো মই নিবিচাৰো মোৰ পত্নীয়ে পৰপুৰুষৰ লগত অফিচৰ কামৰ কাৰণে মিটিং কৰাটো অহ পৰাগ তুমি কি কথা কৈছা মই অফিচলৈ কি হাঁহি ফুটি কৰিব যাওঁ নেকি অফিচত কাম কৰিবলৈ যাওঁ

বহুত কষ্ট কৰি পঢ়া শুনা কৰিছো এটা চাকৰি কৰিবৰ কাৰণে কষ্ট কৰি ইণ্টাৰভিউ দিছো ইণ্টাৰভিউ পাছ কৰি এটা মই ভাল চাকৰি পাইছো এতিয়া মই কিয় চাকৰি এৰিব লাগে চাকৰিটো মোৰ এটা সপোন মই তোমাৰ কথা ৰাখিব নোৱাৰিম মই চাকৰি কৰিমেই আজিকালি মাইকী মানুহে এনেকৈ চাৰি বেৰৰ মাজতে বন্দী হৈ নাথাকে সকলো মানুহে কিবা কৰিবলৈ ওলাই যায় মই পুৱা চাকৰিটো কিয় এৰি দিম তুমি মোক বেয়া নাপাবা মই তোমাৰ কথা ৰাখিব নোৱাৰিম চাওঁ বাট এয়া শুনা পম্পী মোৰ কথা অমান্য কৰি যদি তুমি ঘৰৰ পৰা বাহিৰ হৈ যোৱা নহয় আৰু এইখন ঘৰলৈ ঘূৰি আহিব নোৱাৰিবা কি ক'লা তুমি

মোৰ ল'ৰাই যদি ভাল পোৱা নাই তুমি চাকৰি কৰাটো তেনেহ'লে তুমি সেই চাকৰিটো এৰি দিয়া মা আপুনিও একেই কথা কৈছে মই ইমান কষ্ট কৰি পোৱা চাকৰিটো এৰি দিম অঁ এৰি দিয়া তোমাৰ স্বামীয়ে যেতিয়া বিচৰা নাই তুমি চাকৰি কৰাটো সেই চাকৰিটো তুমি কিয় কৰিব লাগে বিয়া হোৱাৰ পিছত স্বামীৰ কথা মতেই চলিব লাগে মা আপোনালোকে কথাটো বুজি পোৱা নাই কিয় বাৰু মই জানো কিবা বেয়া কাম কৰিছো মই চাকৰিহে কৰিছো বেছি উল্টা পুল্টা কথা এতিয়া কৈ নাথাকিবা মই নিবিচাৰো তুমি চাকৰি কৰাটো মই অফিচত ফোন কৰি জনাই দিম আজিৰ পৰা তুমি আৰু চাকৰিলৈ নোযোৱা বুলি আৰু যদি মোৰ কথা নামানি তুমি যোৱা তেনেহলে কিন্তু চাবা যোৱা এতিয়া ৰুমলৈ যোৱা কি কৈ আছো শুনা নাই নেকি কি চাই আছা মা মই অফিচলৈ যাওঁ মই ইখন ঘৰৰ বোৱাৰীহে চাকৰণী নহয় কি হৈছে মা কি হ'ব আৰু তই নবাব নামদিনী বিয়া পাতি আনিছ ঘৰৰ কাম কৰিব নোৱাৰে দুপৰীয়া ভাত বনোৱাৰ কথা কৈছো কেনেকৈ জকি পকি উঠিছে চা এবাৰ পম্পী তুমি কিয় ভাত বনাব নোৱাৰা মই এইকাৰণেই ভাত বনাব নোৱাৰো যেন কোনো দিনাখনে ভাতেই বনাই পোৱা নাই বাহ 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 বৰ ধুনীয়া কথা কৈছা দেখোন ভাত পানী বনাবলৈ আজিলৈকে নিশিকাকে মায়ে ঘৰত কি কৰি আছিলা ঘূৰাই ঘাঁহ কাটি আছিলা নেকি তোমাৰ কেনেকুৱা মা দেউতা ঘৰৰ কাম নিশিকোৱাকৈ ছোৱালীক লোকৰ ঘৰলৈ বিয়া দিছে আপোনাৰ কথা কবলৈ কোনো দৰকাৰ নাই নহয় মোৰ মা দেউতাই মোক কাম কৰিবলৈ শিকোৱা নাই পঢ়া শুনা কৰিবলৈ শিকাইছে পঢ়া শুনা শিকাইছিল তেনেহ'লে পঢ়া শুনা কৰিয়ে থাকিব লাগিছিল বিয়া কিয় হৈছিলে বিয়া হৈছে যিহেতুকে ঘৰৰ কাম কৰিবই লাগিব যোৱা পাকঘৰলৈ যোৱা মই কি কৈছোঁ শুনিছা নে নাই পাকঘৰলৈ গৈছা নে নাই নে টানি চোচৰাই লৈ যাম মই পাকঘৰলৈ যোৱাটো অসম্ভৱ কি কৰা কৰা বাবা কাজিয়া কৰিব নালাগে মোৰ এই কপালখন বেয়া দে ভাবিছিলোঁ ঘৰখনলৈ বোৱাৰী এজনী আহিব বোৱাৰীজনীয়ে ধুনীয়াকৈ ঘৰখন চম্ভালিব মই ভবা মতে একো নহ'ল হ'ব দে মই কৰিম তুমি এইবোৰ একদম ভাল কাম কৰা নাই কাইলৈ পৰা চাবা কিন্তু মাই যদি কিবা কাম কৰা দেখো কথা বেয়া হ'ব কিন্তু কেইদিনমানৰ পিছৰ কথা কি হ'ল তোমাৰ খং উঠি আছে নেকি মোৰ আকৌ কিয় খং উঠি থাকিব তেনেহ'লে মোক কিয় মতা নাই মোৰ মুখৰ ফালে কিয় চোৱা নাই তোমাৰ সেই বন্ধুজনৰ নাম্বাৰটো ডিলিট কৰিব দিয়াৰ পৰা তোমাৰ মুখখন ফুলিয়ে আছে তোমাক এনেকৈ থকা দেখি মোৰ সন্দেহে হৈছে তোমাৰ সেই ল'ৰাটোৰ লগত আগতে কিবা ৰিলেশ্যনে আছিল নেকি তুমি ফাল্টু কথা ক'বলৈ নেৰিবা ন সি মোৰ বন্ধু আমি দুয়োটাই সৰুৰে পৰা একেলগে ডাঙৰ হৈছোঁ একেলগে পঢ়া শুনা কৰিছোঁ তোমাৰ মাইণ্ডছেটটো যে ইমান ঠেক মই আগতে জনা নাছিলোঁ আগতে যদি জানিলো হয় তেতিয়া তোমাৰ লগত বিয়া নহল হয় মই কথা কথা কৈছো যে সেই কাৰণে মই এতিয়া ফালতু কথা কোৱা হল তুমি কি বিচাৰিছা মই ৰুমত থাকিম নে ৰুমৰ পৰা ওলাই যাম তেনে হলে তুমি মোক এটা কথা কোৱা তুমি এনেকৈ মন মাৰি কিয় ৰুমৰ ভিতৰত কোমাই আছা আৰু মোক কিয় নাই মতা মই এনেকৈ মন মাৰি নাথাকি কি কৰিম হা আমাৰ বিয়া হৈ হৈছে কেদিন তুমি মোক কবালে ফুৰিবলৈ নিছা নে আগতে সাকৰি কৰি আছিল সাকৰি ব্যস্ততাৰ বাবে কলৈকো যাব সময় নাপাইছিল এতিয়া ঘৰতে থাকি থাকি বৰ লাগি গৈছে গৈ নতুনকৈ বিয়া হোৱা কোন পতি পত্নী এনেকৈ ঘৰৰ ভিতৰতে সোমাই থাকে সকলোৱে ফুৰিবলৈ যায় হানিমুনত যায় আচলতে কিন্তু এইটো তুমি ঠিক কথা কৈছা বিয়াৰ এসপ্তাহৰ পিছতে আমি হানিমুনত যাব লাগিছিল তোমাক নিব নোৱাৰাৰ বাবে মই খুবেই দুখিত কিন্তু মই তোমাক কথা দিছোঁ পৰহিলৈ মই ছুটি ল'ম তাৰ দুদিনৰ পিছতে আমি হানিমুনলৈ যাম হ'বনে মাৰ লগত কথা আছে ৰ'বা আছা মা আৰু পাঁচ দিনৰ পিছত আমি ফুৰিবলৈ যাম তুমি কাপোৰ কানি বান্ধি ৰেডি হবা অ হয় নেকি হব দে বহুত দিন ফুৰিবলৈ যোৱা নাই পৰা আমি হানি মনলৈ যাম মা কি আনিব লাগে কি হব নো মা আমাৰ লগত ফুৰিবলৈ যাব মই আৰু তোমাৰ বাহিৰে মা কোন আছে নো তোমাৰ মা যদি আমাৰ লগত যায় তেতিয়াহে মই হানি মনত নাযাও বুৱাৰি মই লৰাই মই ফুৰাবলৈ নিম বুলি কৈছে তুমি মই যাবলৈ নি দিয়া তোমাৰ ইমান ইনখানে ঠিক আছে বাবা বুৱাৰিয়ে মই যাতে বিচাৰা নাই যেতিয়া মই নাযাও তহন দুটাই ফুৰি আহে এইটো একেবাৰে অসম্ভৱ মা তোমাক এৰি মই কলৈকো নাযাওঁ ঠিক আছে তুমি আৰু মায়ে ফুৰি আহাগৈ মই তোমালোকৰ লগত নাযাওঁ বাবা নালাগে দে এনেই জামেলা বহাই নাথাকিবি তাহাঁত দুয়োটাই ফুৰি আহাগৈ নাই মা তুমি নোযোৱা যেতিয়া নাযাওঁ প্লেনিংটো কেঞ্চেলে কৰি দিলোঁ তুমি যোৱা মা এতিয়া শুই থাকাগৈ এতিয়া তোমালোকে মোক একো দিয়া নাই সেইকাৰণে মোৰ স্বামী আৰু শাহু শহুৰে মোক সদায় কথা শুনাই থাকে তোমালোকে কিবা এটা কৰা নহলে মই আৰু সেইখন ঘৰলৈ ঘূৰি নাযাওঁ মই কথা শুনি শুনি থাকিব নোৱাৰিম মই বিয়া পতা কেইদিনমানৰ পিছতে তই পলাই গ'লি সেইকাৰণে মই তোক একো দিবলৈ পৰা নাই মোৰ বিয়াত বহুত টকা পইচা খৰচ হ'ল বৈৰক গহনা পাতিবোৰ দিবলগীয়া হৈছিল যে ঘৰত থাকিবলগীয়া নহয় মই তোক আজিয়ে গহনা পাতিখিনি দি পঠিয়াম এসপ্তাহমানৰ পিছত ফাৰ্নিচাৰখিনি দিম

আমাৰ বিয়া সময়ত বহুত টকা পইচা খৰচ হৈছিল সেইকাৰণে মই তাইক দিবলৈ পৰা নাই তোমাৰখিনিকে দি দিয়া সেইটো একেবাৰে অসম্ভৱ মই কেতিয়াও মোৰ গহনা বেলেগক নিদিওঁ ঐ তই বৰ বিশ্বাসী কৰি আছ সেইবোৰ কাৰ সম্পত্তি হা সেইবোৰ মইহে তোমাক দিছোঁ তই বাপেৰ ঘৰৰ পৰা আনিছ নেকি বুৱাৰী মই লৰাই কৈছে সেই গহনাখিনি তুমি মোৰ সলিক দি দিয়া সি কৈছে যেতিয়া তুমি দিয়া হি মই কৈছো নহয় নিদিওঁ নিদিওঁ মানে নিদিওঁ মই পৰা তোমাৰ ভন্টি তুমি দিয়া নিদিয়া সেইটো তোমাৰ কথা মুঠতে মইখিনি মই নিদিওঁ মই কৈছো নহয় দে বুলি নহলে কিন্তু কথা বেয়া হৈ যাব

তুমি এনেকৈ মনে মনে বহি আছা যে মাজনী কি কৰিম বুলি ভাবিছা এতিয়া কি ভাবিম আৰু তুমি মোক যে জবৰদস্তি কৰি সেই সভ্যটোলৈ বিয়া দিছিলা কিমান কৈছিলো মই তালৈ বিয়া নহ'ব বুলি সি মোক এতিয়া চাকৰি কৰিবলৈ নিদিয়ে লগৰ ল'ৰা ছোৱালীৰ লগত ভালদৰে হাঁহি ফুটি কৰি কথা পাতিবলৈ নিদিয়ে খালি ঘৰৰ কাম কৰি থাকিব লাগে মই সি যি কৈছে তাকেই শুনিছো তাই কথা মতে কাম কৰি গৈ আছো এতিয়া আকৌ সি কি কৰিছে জানা সি যে মোক বিয়াত দিছিল গহনাবোৰ গোটেই গহনাখিনি ভনীয়েকক দি দিলে মোৰ পৰা লৈ মোৰ ছোৱালী গহনাক আহি সি তাৰ ভনীয়েকক দিয়ে মই বহুত সহ্য কৰিছোঁ আৰু সহ্য কৰিব নোৱাৰোঁ দেউতা মই তাক ডিভৰ্চ দিম তুমি ডিভৰ্চৰ কাৰণে কি কৰিব লাগে কৰা অ তাক ডিভৰ্চ দিবা এটা কথা তাক ডিভৰ্চ দিব নালাগে তাক ডিভৰ্চ দিলে তোমাৰ আৰু মোৰ মান সন্মান নাইকিয়া হৈ যাব তোমাক মানুহে হাঁহিব আৰু পিছত ভাল ল'ৰা এটা লৈ তোমাক বিয়া দিব নোৱাৰিম গতিকে এটা কাম কৰা তাক মাৰি পেলোৱাটোৱে ভাল হ'ব তাক মাৰি পেলালে বৰ ডাঙৰ কথা হ'ব পুলিচে আমাক জেলত ভৰাই থ'ব হয়তো ফাঁচিও হ'ব পাৰে নাই একো নহয় পুলিচে গম পালেহে ফাঁচি হ'ব জেল হ'ব

তই যে ঔষধ খোৱাই মাৰিছ কোনেও গম নাপাব তাৰ পিছত ঔষধ খুৱাইছ বুলি সিহঁতে যাতে তোক সন্দেহ কৰিবলৈ সুবিধাই নাপায় তই সিহঁতক এনেকুৱা দেখাবি যে সিহঁতৰ বাহিৰে তোৰ আৰু কোনো নাই খুব মৰম কৰিবি তই তোৰ শাহুৰক আৰু তোৰ স্বামীয়ে যি কয় তই তাকেই শুনিবি তাৰ কথা মতেই চলিবি

মুঠতে মোৰ স্বামী আৰু মোৰ শাহু এই পৃথিৱীৰ পৰা অতি সোনকালে বিদায় ল'ব লাগে দেউতা দিয়া ঔষধৰ বটলটো দিয়া তুমি এতিয়া তালৈ যাবলৈ ৰেডি হোৱা মই ঔষধৰ বটলটো আনি আছো হ'ব দেউতা পৰাগ কি খবৰ তোমাৰ তুমি অঁ ভালেই দিয়া পৰাগ তুমি মোক ক্ষমা কৰি দিয়া পৰাগ এইকেইদিন তোমাৰ পৰা আঁতৰত থাকি মই ভালদৰে অনুভৱ কৰিব পাৰিছোঁ তুমি নাথাকিলে মোৰ জীৱনটো একো নাই মই আৰু কেতিয়াও ঘৰে এৰি নাযাওঁ পৰাগ তুমি মোক ক্ষমা কৰি দিবানে পৰাগ বাবা কোন আহিছেনো বোৱাৰী তুমি

তাই নিজৰ ভুল উপলব্ধি কৰিব পাৰি আকৌ ঘূৰি আহিছে ময়ো আপোনালোকৰ ওচৰত ক্ষমা খুজিবলৈ আহিছো মোৰ ছোৱালীজনীয়ে কৰা ভুলৰ কাৰণে আপোনালোকে তাই ক্ষমা কৰি দিয়ক আপোনালোকে কিবা খালে নে নিশ্চয় একো খোৱা মই আপোনালোকৰ কাৰণে কিবা বনাই আনিছো ৰব দেউতা তুমি বহা মা মই সোনকালে বনাই আনি আছো ৰব মা আপুনি পাগলত কিয় মই কৈছো নহয় মই সকলো কৰিম বুলি যাওক আপুনি ৰুমতে আৰাম কৰি থাকক গৈ একো নহয় দিয়া বুঢ়ী এখন দুখন কাম কৰিলেহে মোৰ গা মূৰবোৰ ঠিকে থাকিব নেলাগে নেলাগে দেই মা মই থাকোঁতে আপোনাক কাম কৰিব দিব নোৱাৰোঁ যাওক যাওক আৰাম কৰি থাকক গৈ হ'ব দিয়া তোমাৰ পৰা আৰু নোৱাৰোঁ বুঢ়ী গম পাবি ৰহ আৰু কেইদিনমানৰ পিছত মৃত্যুৱে ৱেলকাম জনাব

কিবা লাগিলে দিব লাগিব নহয় মই অকণমান পিছত খাম বহকচোন বহক খাই লওক মই আহি আছো ৰ'ব পিছদিনাখন ৰাতিপুৱা পৰা তুমি অফিচলৈ যাবলৈ ওলালা নেকি অঁ ওলাইছো যাওঁ চাহ একাপ খাই যোৱা তুমি দেখোন জানাই মই অফিচলৈ যোৱা সময়ত একো খাই নাযাওঁ নহ'ব মই ইমান মৰমত বনাই দিছো তুমি খাবই লাগিব হয় নেকি দিয়া নহ'লে তুমি মৰমত দিবা মই নাখাম নে থেংক ইউ পম্পী তুমি ঘৰখনৰ দায়িত্ববোৰ বুজি পোৱাৰ বাবে তুমি মোক থেংক ইউ বুলি কিয় কৈছা আমাৰ ঘৰখনৰ কাৰণে কৰিছোঁ মই যি কৰিছোঁ শহুৰ শাহুৰ আৰু তেওঁৰ স্বামীৰ্বা পে সেইকাৰণে মা আৰু তোমাৰ প্ৰতি থকা তুমি মোক আশীৰ্বাদ কৰিবা মই যাতে সদায় এনেকৈ থাকিব পাৰোঁ তোমাৰ মুখত এই কথাবোৰ শুনি মই বৰ ভাল পাইছোঁ মোৰ আশীৰ্বাদ তোমাৰ লগত সদায় আছে কথা পাতি থাকোঁতে চাহকাপ ঠাণ্ডাই হ'ল একো নহয় দিয়া ঠাণ্ডাই ঠাণ্ডাই খাম সঁচাকৈ চাহকাপ বৰ ভাল হৈছে লোৱা এই কাপটো লোৱা মই এতিয়া আহোঁ দিয়া অফিচলৈ দেৰিয়ে হ'ব এনেকৈ কথা পাতি থাকিলে হ'ব দিয়া

তাৰপিছত মই ভাবিলোঁ এই গহনাবোৰ মই মোৰ ছোৱালীক কিয় দিম এই গহনাবোৰ মোৰ বোৱাৰীয়ে পাব কাৰণ মোক মোৰ শাহুৱে দিছিল মোৰ ছোৱালীজনীয়ে যেতিয়া এটা সময়ত গহনা বিচাৰি সা সম্পত্তি বিচাৰি ওলালে আহিছিল তেতিয়া মই তাইক এই গহনাবোৰে দিব পাৰিলোঁ হয় কিন্তু নিদিলোঁ তোমাৰ গহনাবোৰকে খুলি তাইক দি পঠিয়াব দিলোঁ তেতিয়া তুমি মনত বৰ দুখ পাইছিলা সেই কথাটো আমি গম পাইছোঁ কিন্তু মই তোমাৰ কাৰণে ইমানবোৰ গহনা থৈছোঁ সেইকাৰণে মই নিশং কোচাৰীয়ে তোমাক এই গহনাবোৰ দিবলৈ ক'লোঁ তোমাৰ গহনাখিনিকতে তিনি গুণ বেছিকৈ আছে ইয়াত পথম পথম ময়ো তোমাক এই গহনাখিনি দিবলে বৰ ভয় খাইছিলোঁ কাৰণ তুমি আমাৰ লগত ভাল ব্যৱহাৰ কৰা নাছিলা এতিয়া মই কোনো সন্দেহ নাই কৈ এইখিনি গহনা তোমাৰ হাতত তুলি দিব পাৰোঁ এতিয়া তুমি আমাৰ ঘৰখনত নিজৰ ঘৰৰ দৰে ৰাখিছা মোৰ দায়িত্ব পালন কৰিছা মোৰ লৰাটো দায়িত্ব পালন কৰিছা তুমি জানে কৈ তোমাৰ দায়িত্ব পালন কৰিছা ময়ো তেনে কৈ মোৰ দায়িত্বখিনি পালন কৰিব কৰিবলৈছোঁ মা আপোনা কাহে মৰমদিয়া গহনাখিনি মোক কিয় দিব লাগে আপুনি ব্যৱহাৰ কৰিব তুমি যদি এই গহনাখিনি ৰাখা মই মনত বৰ সুখ পাম এতিয়া বুঢ়া হৈছো মোৰ গহনা পিন্ধা বয়স নাই নহয় এই গহনাবোৰে এতিয়া তোমাৰহে শোভা পায় মোক নহয় লোৱা এই গহনাখিনি তুমি ভালদৰে ৰাখিবা বোৱাৰী তুমি মোৰ কথা এটা ৰাখিবা কি কথা মা মোৰ ল'ৰাটো পাঁচ বছৰ বয়সতে তাৰ দেউতাক ঢুকালে মই তাক বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছোঁ পঢ়াই শুনাই ভাল মানুহ কৰিছোঁ তাৰ আপোন বুলিবলৈ কোনো নাই মই আৰু কি মই যদি কেতিয়াবা কিবা এটা হৈ যায় তুমি তাক এৰি ক'লৈকো নাযাবা তুমি যদি তাক এৰি থৈ যোৱাগৈ সি বৰ অকলশৰীয়া হৈ পৰিব তাৰ বিপদে আপদে তুমি তাৰ কাষত থাকিবা কোৱা বোৱাৰী থাকিবানে মোক তুমি কথা দিয়া হ'ব মা পৰাগৈ মই একো হ'বলৈ নিদিওঁ তাৰ বিপদে আপদে মই তাৰ লগত থাকিম তুমি সদায় তাৰ লগত এনেকৈ মিলিজুলি থাকিলে মই নিশ্চিন্ত মনে মৰিব পাৰিম কৈ মাতি পঠিয়ালি দেখোন দেউতা মই ইয়া বহুত ডাঙৰ পাপ কৰি আছো পৰা আৰু পৰাৰ মাকৰ লগত মই বহুত ডাঙৰ অন্যায় কৰিছো পৰাক মাকে বহুত কষ্ট কৰি ডাঙৰ কৰিছে দেউতাক নহয় কৈ এতিয়া মই সিহঁতক মারিবলৈ চেষ্টা কৰি আছো আৰু পৰাক মাৰ পিছত মই বিধাবা হম মই বিধাবা হোৱা কাম মই নিজে কৰি আছো দেখোন মোৰ দৰে পাপী আৰু এই পৃথিৱীত কোনো নাই মই মৰা পিছত নৰকতে ঠাই নাপাম এতিয়া তই কিবো কথা চিন্তা কৰি আছ যে কিয় মই প্ৰতিদিনা কোনে খোৱাৰ খাদ্যৰ লগত বিছ মিলাই সিহঁতক খুৱাই আছো তুমিতো কৈছিলা বিছ খাই থাকিলে সিহঁতে দুমাহৰ পিছত মৰিব বুলি দুমাহ হ'ব এতিয়া অঁ বিষ খুৱাইছ ভালে কৰিছ মৰিব ভালে তইতো তাকে বিচাৰিছিলি দেউতা মই আগতে বুজি পোৱা নাছিলোঁ এতিয়া মই নিবিচাৰোঁ সিহঁতে মৰাটো তুমি কিবা এটা কৰা দেউতা ঔষধ খুৱাই থকা দুমাহেই হ'ব এতিয়া সিহঁত মৰি গ'লে বৰ ডাঙৰ কথা হ'ব মই নিজকে ক্ষমা কৰিব নোৱাৰিম দেউতা অঁ আগতে তয়ে কৈছিলি সেইকাৰণেহে মই তোক সেই বুদ্ধিবোৰ দিছিলোঁ এতিয়া তই কিয় ওলোটাকে কৈছ সিহঁতে মৰে মৰক তোৰ কি হ'ব নো নাই নাই দেউতা মোৰ স্বামীৰ মৃত্যু মই কেতিয়াও নিবিচাৰোঁ তুমি যেনেকৈ কৈছিলা মই তেনেকৈ কৰিছিলোঁ মোক যাতে কোনেও সন্দেহ নকৰে ঘৰৰ কাম বন কৰিব কৈছিলা সেইবোৰ কৰোঁ দিছিলা গতিকে কি জানা দেউতা মই সিহঁতৰ লগত ভাল ব্যৱহাৰ কৰাৰ কাৰণে সিহঁত মাক পুতেকে মোক এতিয়া বহুত ভাল পায় মই সিহঁতক ভাল পোৱা মাথো অভিনয়েই কৰিছোঁ কিন্তু সিহঁতে মোক সঁচাকৈ বহুত বেছি ভাল পায় দেউতা স্বামী সম্পৰ্ক যে ইমান মধুৰ সেই কথাটো মই এতিয়াহে উপলব্ধি কৰিব পাৰিছোঁ এজনী বিবাহিতা নাৰী সবতকে ডাঙৰ সম্পত্তিটো হৈছে তেওঁ স্বামী মই তেওঁ হেৰাব নখোজো দেউতা তুমি কিবা এটা কৰা দেউতা এতিয়া একো কৰা উপায় নাই কিহত মৰিব ওহ ৰাম তোমাৰ কথা শুনি যে মই কিয় কিহত অংক বিখুৱাইছিলো কিহত মৰি গলে মই মই থাকিম কিহত লগত পম্পি তুমি ইমান দিনে আমাক খোৱাৰ খাদ্য লগত বিখ মিলা খোৱাই আছা আমাক মাৰি পেলাবলৈ বিচাৰিছা বুৱাৰী মই তোমাক বহুত বিচাৰ কৰিছিলো তুমি কি আমাক বিখুৱাই আছা তুমি এনে কোৱা আমাক মাৰি পেলাবলৈ তোমাৰ মন গৈছে মা মই যি কৰিছিলোঁ সেয়া মই সমত কৰিছিলোঁ মই এতিয়া কোনো কাৰণত নিবিচাৰোঁ আপোনালোকে মৰাটো বলক মই আপোনালোকৰ হস্পিটেললৈ লৈ যাওঁ আৰু আপোনালোকৰ যদি কেনেবাকৈ ভাল নহয় ময়ো সেই বিষৰ বটলটো খাই আপোনালোকৰ লগতে মৰি থাকিম আপোনালোকক মাৰি মই জীয়াই থাকিব নোৱাৰোঁ দেউতা তুমি কি চাই আছা ব'লা সোনকালে ডক্টৰৰ লগত কথা পাতা মাজনী তেওঁলোকক ডক্টৰৰ ঘৰলৈ নিব নালাগে ৰ তুমি কি কথা কৈছা দেউতা তুমি বিচাৰা নেকি মোৰ স্বামী আৰু শাহু মৰি থাকক মই নিবিচাৰোঁ মৰাটো তহঁত সদায় ভালেই থাক মই তাকেহে বিচাৰোঁ তোৰ স্বামী আৰু শাহুক খুৱাবলৈ মই তোক যিটো বিষৰ বুটল দিছিলো সেইটো আচলতে বিষৰ বুটল নহয় সেই বটলটোত মই বেচনহে ভৰাই থৈছিলো বেচন খালে মানুহ নমৰে বেচনটো খোৱা বস্তুৱে মই তোক বিষৰ বটলটো দিয়াৰ আগতে কি বুলি কৈছিলো যে এই বটলটো সিহঁতে খুৱাই থাকিবি আৰু সিহঁতৰ লগত তই সদায় ভাল ব্যৱহাৰ কৰিবি ঘৰৰ কাম বনবোৰ কৰিবি তেতিয়া তোক সিহঁতে সন্দেহ নকৰে বুলি কৈছিলো হয়নে নহয় এই ঔষধটো খোৱাৰ পিছত দুমাহৰ পিছত সিহঁতে মৰিব বুলি কৈছিলো এই দুমাহ মই তোক সিহঁতৰ লগত ভাল ব্যৱহাৰ কৰিবলৈ কৈছিলো কিন্তু চাহ আজি তই সেই ঔষধটো খুৱাই থকা দুমাহ হোৱাই নাই

তুমি যেতিয়া আমাৰ ঘৰখন আই দেউতাৰ ঘৰলৈ গুচি গৈছিলা তেতিয়া আমি গোটেই তিনিওjane আলোচনা কৰি এই নাটকখন ৰচিছিলোঁ ভগবান কৃপা সকলোবোৰ ভগামতেই হল হে ভগবান মইটো বহুত ভয় খাইছিলোঁ ভালেই কৰিলে আপোনালকে যদি এই নাটকখন নকৰিলে হয় মই মই দুখবোৰ বুজিয়ে নাপালোহেতেন পৰাগ মা আপোনালকে মোক ক্ষমা কৰি দিয়ক মই বহুত ডাঙৰ ভুল কৰি বলে গৈছিলোঁ এতিয়া পৰা মই কেতিয়াও এনেকণা কৰোঁ মই পৰাগক এতিয়া বহুত ভাল পাওঁ মই নিজত কেও বেছি পৰাগৰ বিপদটো মই কেতিয়াও কামনা নকৰোঁ এতিয়াৰ পৰা আমাৰ ঘৰখন আকৌ নতুনৰ পৰা সজাই পৰাই তুলিম নে কি কয় মা অঁ বোৱাৰী এতিয়াৰ পৰা আমাৰ ঘৰখন আকৌ নতুনৰ পৰা সজাই পৰাই তুলিম আমাৰ জীৱনৰ পৰা এন্ধাৰবোৰ গুচি পোহৰ আহিছে ব'লা ভিতৰলৈ ব'লা